হ্যালো বন্ধুসকল, নমস্কার, জয় হিন্দ, জয় অসম। আপোনালোকৰ ওচৰত লৈ আহিছোঁ গুৰুত্বপূৰ্ণ কিছুমান খবৰ। যিসকল বন্ধু বান্ধৱীয়ে অনাৰেবল ডি জি পি ছাৰৰ যিটো ফেচবুক যিটো পেজৰ যিটো আপডেটটো নাই পোৱা, এইসকল বন্ধু বান্ধৱীৰ কাৰণে মই এই খবৰটো লৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, 6662 পোষ্টৰ যিটো লিখিত পৰীক্ষা ফেব্ৰুৱাৰীৰ কাৰণে ফেব্ৰুৱাৰীত যিটো অনুষ্ঠিত হোৱা কথা কৈ আছিলে, এই বিষয়বস্তুটো আপোনালোকক ক্লিয়াৰ ডাউট কৰিছে। কোনটো পোষ্টৰ বিষয়বস্তুৰ ওপৰত লিখিত পৰীক্ষা ক্লিয়াৰ কৰা হ'ব, এই বিষয়বস্তুটো আপোনালোকক সোণাৰীবল ডি জি পি ছাৰ ফেচবুক যিটো পেজৰ যোগেদি আপোনালোকক ডাউট ক্লিয়াৰ কৰিছে। ছ' সোণাৰীবল ডি জি পি ছাৰৰ যিটো ফেচবুক পেজ, এই ফেচবুক যিটো পেজত আপোনালোকক ক্লিয়াৰ কৰিছে যে উই হেভ নটিছ চম কেৰাইজ ৰিগাৰ্ডিং দ্য ৰিটন এক্সামছ টু বি হেল্ড ইন ফেব্ৰুৱাৰী 2022। ছ' ছ'চিয়েল মিডিয়া টু ক্লিয়াৰিফাই দ্য এক্সাম উইল বি কণ্ডাক্টেড ফৰ দ্য পোষ্ট 6662 কনষ্টেবল এ বি ইউ বি অনলি ফৰ হুইচ দ্য পেড এণ্ড পি এছ টি অলৰেডি অভাৰ। ছ' বন্ধু বান্ধৱীসকল, অসমীয়া মাধ্যমত আকৌ দিয়া হৈছে 2022 চনৰ ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া লিখিত পৰীক্ষা সম্পৰ্কীয় কিছুমান প্ৰশ্ন আমি ছ'চিয়েল মিডিয়াত দৃষ্টিগোচৰ কৰিছোঁ। স্পষ্ট কৰিবলৈ গ'লে 6662 কনষ্টেবল পদৰ এ বি ইউ বিহে পৰীক্ষা অনুষ্ঠিত হ'ব, যাৰ বাবে পেড আৰু পি এছ টি ইতিমধ্যে শেষ হৈছে। আশা কৰোঁ এই সকলো সন্দেহ দূৰ কৰিব। ছ' বন্ধু বান্ধৱীসকল, ইয়াতে জনাওঁ যে যিসকল বন্ধু বান্ধৱীয়ে পেড আৰু পি এছ টি শেষ কৰিছে, সম্পূৰ্ণভাৱে শেষ হৈছে, এইসকলৰ বন্ধু বান্ধৱী অলৰেডি লিখিত পৰীক্ষাত বহিব পৰা হ'ব। যিসকলে কাট অফ লিষ্টত নাম আহিব, ছ' বন্ধু বান্ধৱীসকল, ৰিটুন এক্সামৰ কাৰণে বেছিদিন নাই, এতিয়া সম্পূৰ্ণভাৱে আপোনালোকে প্ৰিপেৰেশ্যন কৰিবৰ সময় হ'ল। তাকে ক'লোঁ বন্ধু বান্ধৱীসকল, এতিয়া ৰিটুন এক্সামৰ কাৰণে জোৰ দিব লাগে। মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আৰু বেষ্ট অফ লাক।